বহুত লড়াছালী আশা সপোন ভবিষ্যত ইয়ার জড়িত হয়ে আছে। হাই হ্যালো নমস্কার, কি খবর? ভালে থাকো, কুশল থাকো, তারাই কামনা করি। মো অন্য একটা ভিডিওলে পুনর্ স্বাগত জানাইছো। আজি মই উপস্থিত আছো যোরহাট মৰিয়নী ক্রীড়া সংস্থার বাপুজি স্টেডিয়ামত, যেহেতু স্টেডিয়াম বহুত লড়াছালী আশা সপোন ভবিষ্যত গঢ়িবলৈ আগবাহি আছে। এনে এটা স্টেডিয়াম যোনটো স্টেডিয়াম লড়াছালী সপোন ভবিষ্যত আগুয়াই নিবলৈ বহুতখিনি সহায় সহযোগ আগবাই যায়। উঠি অহা নবপ্রজন্ম ভবিষ্যত উজ্জ্বল করবলৈ কিমান যে কষ্ট করবলগীয়া হয়, তেখেতসকল এডাল মোমবাতির দরে যিয়ে নিজের দুঃখ কষ্ট পাহরি যিয়ে আনের জীবনটা উজ্জ্বল করবলৈ লড়াছালী জীবনের পোহর বিলাই আগুয়াই নিবলৈ বহুতো সহযোগিতা আগবাই যায়। তেওঁলোক কিন্তু মোৰ ফালৰ পৰা অশেষ অশেষ ধন্যবাদ ইমানখিনি সহায় সহযোগ করার কারণে। এওঁলোক কিন্তু মহান দেই, যিয়ে কোনো স্বার্থ নোহোৱাকৈ ইমান ইমানখিনি সহায় করা ব্যক্তি আজি দিনা পাবলে নাই। কারণ আজিকালি প্রতিটো মানুষ স্বার্থপর টাইপরে হয়, স্বার্থ নোহোৱাকৈ কোনো একো কাম নকৰে। কিন্তু এওঁলোক যে কোনো স্বার্থ নোহোৱাকৈ ইমানখিনি কাম কৰিছে মোৰ ফালৰ পৰা কিন্তু চেলুট জনাইছো গ দেই। এই ক্লাবৰ পৰা বহুতো ল'ৰা ছোৱালীৰ সপোন পূৰণ হৈছে, বহুতো ল'ৰা ছোৱালী ডিফেন্সৰ নানা ধৰণৰ চাকৰি পাবলৈ সক্ষম হৈছে, যেনে পুলিচ, কমাণ্ডো, আৰ্মি, CRPF, বহুতো ল'ৰা ছোৱালীয়ে নানা ধৰণৰ চাকৰি পাইছে, নিজৰ নিজৰ সপোনবোৰ পূৰণ কৰিবলৈ সক্ষম হৈছে। যিয়ে নিজৰ আশা সপোন লৈ ক্লাবলৈ আহে সকলোৱে নিজৰ নিজৰ সপোন পূৰণ হৈছে এই ক্লাবৰ জৰিয়তে। এই ক্লাবটোত কেইবাজনো ব্যক্তি জড়িত হৈ আছে, তাৰে ভিতৰত এজনৰ লগত আপোনালোকক চিনাকি কৰাই দিম বুলি ভাবিছোঁ। তেখেতৰ নাম হৈছে হামন। আহকচোন তেখেতে কিনো কয় আমি অকণমান শুনো। আমি মৰিয়নী ক্ৰীড়া সংস্থাৰ দ্বাৰা আমি এটা ক্লাব অনুষ্ঠিত কৰিছিলোঁ, যোনটো নেকি এটা আমি ক্ৰীড়া জগতত আমাৰ ভাল ভাল খেলুৱৈ ইয়াৰ পৰা আগুৱাই লৈ যাবৰ বাবে ইয়াৰ পৰাই বহুতে ষ্টেট লেভেলত গেম খেলিছে, নেশ্যনেললৈকেও গৈছে। তাৰ উপৰিও চাকৰিৰ কাৰণেও ইয়াত প্ৰশিক্ষণ দিয়া হয়, আৰু সেই প্ৰশিক্ষণৰ ভিতৰত 100% চাকৰি ইয়াৰ পৰা লৈছে। আৰু এই ফিল্ডত প্ৰায়ভাগে শিক্ষা ঘৰৰ ল'ৰা ছোৱালীসকল আহি বিনামূলীয়াকৈ প্ৰেক্টিছ কৰিবলৈ সুবিধা পায়। তো ইয়াত আমি যেনেকুৱা ধৰণৰ প্ৰেক্টিছ কৰোঁ তেনেকুৱা এটা মটিভেশ্যন দি, সাহস দি, এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰাই আমি চাকৰিৰ কাৰণেও প্ৰিপেৰেশ্যন কৰোঁ। তো এজন এজন খেলুৱৈ আছে, তাহাঁতৰ পৰাই আমি অলপ অলপ চমুকৈ জানিব বিচাৰিছোঁ, আৰু বিশেষকৈ চাব পাৰিছে ইয়াত ষ্টেচিং কৰি আছে ৱাৰ্ম আপৰ পাছত। এই ষ্টেচিঙৰ বিষয়ে মই বিনায়কক দুই এষাৰ ক'বৰ বাবে অনুৰোধ কৰিছোঁ। তেখেতে ইমান ধুনীয়াকৈ কথাখিনি কৈ দিছে, আপোনালোকে শুনিলেই তেখেতে কেনেকৈ কি কৰিছে কি নাই কৰা সকলোখিনি গম পাইছে। মই যে কৈছিলোঁ আপোনালোকক ইয়াত কেইবাজনো ব্যক্তি জড়িত হৈছে এই ক্লাবত, তেখেতলোকৰ নামকেইটা আপোনালোকক কৈ দিব বিচাৰিছোঁ। যোৰহাট মৰিয়নী প্ৰেচিডেণ্ট ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, আৰু ভাইচ প্ৰেচিডেণ্ট দীপেন দাস ডাঙৰীয়া, লগতে মৰিয়নী ক্ৰীড়া সন্থা সকলো বিষয়বৰ্গীয় জড়িত হৈ আছে, যেনে দীপক দত্ত, দীপজ্যোতি শইকীয়া আৰু বহুতকেইজন আছে, মই বৰ বিশেষ নাজানো তেখেতলোকৰ নাম। আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ ইমান এটা ধুনীয়া প্ৰশিক্ষণ দিয়াৰ বাবে, ল'ৰা ছোৱালীৰ ভৱিষ্যত পুৰণি কৰাৰ বাবে মই যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। মই যদি ক'ৰবাত ভিডিঅ'টো ভুলো হৈছে আপোনালোকে শুধৰাই দিব বুলি আশা থাকিল, ক'ৰবাত যদি কথা কোৱা ক'ৰবাত ভিডিঅ' বনোৱা যদি ভুল হৈছে আপোনালোকে এইখিনি শুধৰাই দিব বুলি আশা থাকিল। আজিৰ ভিডিঅ'টো ইমানেই, যদি চাই ভাল পালে লাইক কমেণ্ট কৰি জনাব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। টাটা, বাই বাই, লাভ ইউ। আকৌ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত। বাই।